মই আবৃত্তি কৰিবলৈ লৈছোঁ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত এটি কবিতা। শিৰোনাম মুক্তি। আমাৰ মুক্তি কিমান দূৰ বৈৰাগী, মুক্তি কিমান দূৰ, মুক্তি তোমাৰ নহয় দূৰত, জগোৱা তোমাৰ প্ৰাণৰ মাজত সুপ্ত বীণাৰ সুৰ। তোমাৰ মুক্তি নহয় দূৰ পথিক, মুক্তি নহয় দূৰ, ঝংকাৰ দিলাতো তোমাৰ বীণত, বজা নাই যে আমাৰ প্ৰাণত তোমাৰ বীণৰ সুৰ। আমাৰ মুক্তি কিমান দূৰ বৈৰাগী, মুক্তি কিমান দূৰ, হিংসা দ্বেষ কপটে তোমাৰ ৰুদ্ধ কৰিছে প্ৰাণৰ দুৱাৰ। তুমি স্বাৰ্থৰে ভৰপূৰ, বজা নাই তাত, বজা নাই তাত, শুনা নাই তুমি বিশ্বপ্ৰিয় বাসুৰ। তোমাৰ মুক্তি নহয় দূৰ পথিক, মুক্তি নহয় দূৰ, শক্তি যে মোৰ তেনেই ক্ষীণ, দুৰ্বল হিয়া মায়া তেলীন, নিৰাশাৰে ভৰপূৰ। উষ্ণ শোণিত শীতল কৰিছে বিনু যে নাবাজে মোৰ। আমাৰ মুক্তি কিমান দূৰ বৈৰাগী, মুক্তি কিমান দূৰ, শক্তি তোমাৰ নহয় ক্ষীণ, শক্তি তোমাৰ নহয় ক্ষীণ, নেবাজিব কিয় তোমাৰ বীণ, কৰাছো কলুষ দূৰ। লুপ্ত নহয় সুপ্ত নহয় মোহ মায়া কৰা চুৰ। তোমাৰ মুক্তি নহয় দূৰ পথিক, মুক্তি নহয় দূৰ, সুপ্ত বীণা মোৰ কাহানি বাজিব, মতলীয়া হৈ পৰাণে ধৰিব মুক্তিৰ অমিয়া গান। আপোন পাহৰা শক্তি উঠলি কৰিব কলুষ ম্লান। লাঞ্ছনা ক্লেশ শত নিপীড়ন উপেক্ষি উঠিব, কৰিব জীৱন আত্মবলেৰে পূৰ। মুক্তি কিমান দূৰ বৈৰাগী, মুক্তি কিমান দূৰ, যেতিয়া পাহৰি পেলাবা দুৰ্ধৰ্ষ শক্তি, অনন্ত বিয়পি উঠলা ভক্তি সুঁৱৰি ধৰিবা টান, তেতিয়া গহীন বননি কঁপাই বাজিব নীৰৱ বীণাৰ টান। যেতিয়া হিংসা দ্বেষ এৰি আপোন পাহৰি, পৰক আনিবা আপোন কৰি, এৰি মান অভিমান, এৰি হীনতা নীচতা ক্ষুদ্ৰ স্বাৰ্থ, লভিবা যেতিয়া জ্ঞান পৰামৰ্শ পবিত্ৰ কৰিবা প্ৰাণ। আত্মবলেৰে হৈ বলিয়ান, সেৱা ধৰ্ম লবা সত্য মহান, শুনিবা তেতিয়া, শুনিবা তেতিয়া মোৰ মুক্তি বিচাৰি ওলোৱা পথিক, ধৰিবা তেতিয়া সুৰ। জাগিবা তেতিয়া, জাগিবা তেতিয়া, জাগিব তেতিয়া মোহ সপোনৰ ঘোৰ। সুপ্ত বীণৰ বাজি উঠা সুৰে জগাব মৰ্ত্যপুৰ। তোমাৰ মুক্তি নহয় দূৰ পথিক, মুক্তি নহয় দূৰ, তোমাৰ মুক্তি নহয় দূৰ পথিক, মুক্তি নহয় দূৰ।